গাইজ, ওয়েলকাম এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। আর আজি হয়েছে সানডে, আর মই এটা যাবলে উলাইছো এটা ঠাইত, মানে দুটা প্লেসত যাম। আর কত যাম কি করি সকলখিনি ভিডিওটি আপনার দেখাই যাম, গতি ভিডিওটি আগলে চাই থাকিব। আর আশা করি ভিডিওটি চাই ভাল পাব, আর যদি ভাল পায় তাহলে লাইক কমেন্ট শেয়ার লগতে মোর চ্যানেল যদি আপনি প্রথম আইছে তাহলে চ্যানেলটি সাবস্ক্রাইব করে কাছে থাকা বেল আইকনটি প্রেস করে দিবলে নাপাহরিব। গতি পলম নকরি বলক ভিডিওটি স্টার্ট করো। আর এয়া ফার্স্ট প্লেস আহি পাই গলোহি, এয়া মই আপনার দেখাই আছো। এফালে আছে জ্যোৎস্না, জ্যোৎস্না আগৰ ব্লগত দেখিছে হয়নে বাৰু, ওলাইছে। আর এফালে আছে মাইনুবা, কমলাবাৰীয়ে হয়। আর ইয়ার প্লেসটা বহুত ধুনিয়া হয়, এফালে ডুবি এটা আছে, এটা গরম দিনত থাকিবলে খুব ভাল হব। এয়া ও ধুনিয়া বতাহ মারি আছে, এতিয়া বহুত ধুনিয়া লাগিছে প্লেসটো। এই রিজর্টখন আছে গিরেকির পৰা অকলমান আগলে, সুন্দর পরিবেশ হয়। আর আমি কামৰ কিছু কথা পাতিবৰ কাৰণে ইয়াতে গোট খাইছিলোঁ। আৰু আজি ফার্স্ট গৈছো ৰিজৰ্টখনলৈ। আৰু ৰিজৰ্টখনৰ পৰিৱেশটো খুব ভাল লাগিলে, চাৰিওফালে সেউজীয়া, কাষতে এটা ডুবি আছে। গাইজ আহি পালোঁ, এয়া ছেকেণ্ড প্লেচ হয় এইটো। আৰু এতিয়া আমি জহাত আহিছোঁ, আৰু এজনী হৈছে পল্লৈ, মোৰ আগৰ ব্লগটোত দেখিছে। আৰু আমি গুৱাহাটীলৈ যোনটো টীম গৈছিলোঁ অংকীয়া ভাওনা সমাৰোহত, গোটেই টীমটো আমি আজি ইয়াত একগোট হৈছোঁ আৰু সকলোৱে মিলি এসাজ খাম। গতিকে বোলো ভিডিঅ'টো আগলৈ চাই থাকিব আৰু সকলোখিনি দেখাই থাকিম। আৰু বাকীখিনি আহি পাই গ'লহি, এতিয়া ভিতৰত আছে। আৰু এইফালে দিবসে আমাক বিহু গিফ্ট এডভান্সকে দি আছে। দীপকৰ আণ্ডাৰতে আমি গোটেই টীমটো গুৱাহাটীলৈ গৈছিলোঁ। আৰু আপুনি কওক কিবা এটা। অঁ, সকলোকে আমি একত্ৰিত কৰি সংগীত নাটক একাডেমী গুৱাহাটী সত্ৰীয়া কেন্দ্ৰৰ আমন্ত্ৰণ কৰে গুৰুজনাৰ শ্ৰেষ্ঠ নাম কেলিভূষণ লাগি অভিনয় কৰিলোঁ। আৰু সকলো শিল্পীৰ সহযোগিতা বৰ সুন্দৰ লাগিল, আৰু আমাৰ পৰিৱেশনা সঁচাকৈয়ে আকৰ্ষণীয় হৈছে বুলি আমি দৰ্শকসকলৰ পৰা পাইছোঁ। বিশেষকৈ সত্ৰীয়া কেন্দ্ৰৰ বিষয়বীয়াসকলেও আমাক ধন্যবাদ জ্ঞাপন কৰিছে। আমি সকলোৱে টীমটো একত্ৰিত হৈ যিমান পাৰে সিমান কষ্ট কৰি গুৰুজনাৰ এই অমূল্য অৱদান অংকীয়া ভাওনা ভাবি সৰ্বাংগ সুন্দৰ কৰিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ। তাৰ বাবে মই সমগ্ৰ শিল্পীবৃন্দলৈ মোৰ তৰফৰ পৰা আগবঢ়ি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ ফালৰ পৰা আপোনালৈ ধন্যবাদ থাকিলে, ইমানতে আমি সুবিধা পালোঁ আৰু আগন্তুক দিনতো পাম বুলি আশা কৰিছোঁ। আৰু এখেতো গৈছিলে আমাৰ লগত সভাপতি অনুষ্ঠানটো। অঁ হয়, আমাৰ খানা আহি গ'ল, আপোনালোকৰ ওচৰৰ পৰা দেখাই দিছোঁ। আৰু এয়া আগতীয়া মানুহ একদম ৰেডি হৈ গ'ল, এইটো কি তৰালি খাবৰ কাৰণে। আৰু এতিয়া ঘৰা ঘূৰি যাম, আৰু এইফালে যাবগৈ। আৰু এতিয়া পল্লৱী বাই, পল্লৱী আকৌ ওলাও ওলাও কৰি থাকোঁ যে বাই।
জহাত খানাটো খুব ধুনীয়াকে দিয়ে, ভাল লাগিলে খাই, বহুত ভাল লাগিলে খাই, সকলোকে লগ পাই বহুত ভাল লাগিলে, বহুত ধুনীয়াকে ট্ৰিট কৰে, ভাল লাগিলে, কিন্তু মজা পাই গ'লোহি। আৰু আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ, আৰু লগতে আপুনি যদি মোৰ চেনেলত প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ আহিছোঁ পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে। বাই বাই, লাভ ইউ গাইজ।